ইয়াক এটা কাম কৰক ইয়াৰ নিউৰোলজিৰ প্ৰবলেম হৈ আছে তাক সার্জারি লাগিব আপুনি তাক একদম সোনকালে গুৱাহাটী লৈ গেলে মই লৈয়ে যাম মই কালিয়ে কালিয়ে তাক ফোন কৰিব আপুনি কালিয়ে লৈ যাব আৰু অলপ কাপোৰ কানি লৈ যাব একেলগে যদি বাহিৰত লৈ যাব লাগে লগে লগে লৈ যাব মাককো লৈ আহিব হ'ব না এটা কাম কৰক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।